এটা কথা কংগ্রেস দলে কিছুমান কথা বুঝি নাপায়। প্রথম কথা, কোনোবাই পিপিকি দান করিলে আমি বাধা দিব পারো নেকি? এখন অসমে এখন রাজ্য এনেকুৱা হব যে যত দান করিলেও গালি খায়, তেনেকুৱাটো হব নোৱাৰে। আৰু সেকেন্ড কথা, আমাৰ যেতিয়া করোনা আছিলে, কোভিড আছিলে, অসমে সেই বিপদৰ মুহূৰ্তত যিমান বস্তু আমি কিনিছিলোঁ, ভাৰতৰ প্ৰায়বোৰ ৰাজ্যতকৈ আমি কম দামত কিনিছিলোঁ। আমাক মানুহে স্বতঃস্ফূৰ্তভাৱে সহায় কৰিছিল। আজিৰ কথা ইয়াত তুলনা নহয়, তুলনা হ'ব সেই ভয়াৱহ দিনকেইটা। ভয়াৱহ দিনকেইটাত উৰিষ্যা, পশ্চিমবংগ, দিল্লী, নাগালেণ্ড, মণিপুৰ সকলোতকৈ অসমত আমি কম দামত বস্তু কিনিছিলোঁ। সেইকাৰণে এইবিলাক মাজে মাজে ওলাই থাকে, এই কথাবিলাক কোভিডৰ সময়তো ওলাইছিলে। কোনো মানুহেতো গুরুত্ব নিদিলে, আকৌতো আমাকে ভোট দিলে, বিজেপিকে ভোট দিলে। কিয়? মানুহে নিজে দেখিছিলে যে আমি কিমান নিষ্ঠা আৰু সততাৰে সৈতে কাম কৰিছিলোঁ। এইবিলাক কিছুমান মানুহ থাকে, প্ৰত্যেকটো ইলেকশ্যনৰ আগতে কিছুমান ইস্যু লৈ আহে, ইলেকশ্যনৰ ৰিজাল্ট ওলাব সববিলাক আকৌ গাঁতত সোমাব। এটা কথা, কংগ্ৰেছ দলে কিছুমান কথা বুজি নাপায়। প্ৰথম কথা, কোনোবাই পিপিকি দান কৰিলে আমি বাধা দিব পাৰো নেকি? এখন অসমে এখন ৰাজ্য এনেকুৱা হ'ব যে যত দান কৰিলেও গালি খায়, তেনেকুৱাটো হ'ব নোৱাৰে। আৰু ছেকেণ্ড কথা, আমাৰ যেতিয়া কৰোণা আছিলে, কোভিড আছিলে, অসমে সেই বিপদৰ মুহূৰ্তত যিমান বস্তু আমি কিনিছিলোঁ, ভাৰতৰ প্ৰায়বোৰ ৰাজ্যতকৈ আমি কম দামত কিনিছিলোঁ। আমাক মানুহে স্বতঃস্ফূৰ্তভাৱে সহায় কৰিছিল। আজিৰ কথা ইয়াত তুলনা নহয়, তুলনা হ'ব সেই ভয়াৱহ দিনকেইটা। ভয়াৱহ দিনকেইটাত উৰিষ্যা, পশ্চিমবংগ, দিল্লী, নাগালেণ্ড, মণিপুৰ সকলোতকৈ অসমত আমি কম দামত বস্তু কিনিছিলোঁ। সেইকাৰণে এইবিলাক মাজে মাজে ওলাই থাকে, এই কথাবিলাক কোভিডৰ সময়তো ওলাইছিলে। কোনো মানুহেতো গুৰুত্ব নিদিলে, আকৌতো আমাকে ভোট দিলে, বিজেপিকে ভোট দিলে। কিয়? মানুহে নিজে দেখিছিলে যে আমি কিমান নিষ্ঠা আৰু সততাৰে সৈতে কাম কৰিছিলোঁ। এইবিলাক কিছুমান মানুহ থাকে, প্ৰত্যেকটো ইলেকশ্যনৰ আগতে কিছুমান ইস্যু লৈ আহে, ইলেকশ্যনৰ ৰিজাল্ট ওলাব সববিলাক আকৌ গাঁতত সোমাব।